নমস্কার, আজি আন এটা ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত মই পুনৰ উপস্থিত। আজি লৈ আহিছোঁ মই আপোনালোকৰ শিশুসকলৰ বাবে এটি শিশু বিষয়ক ভিডিঅ'। বহুতো অভিভাৱকে আমাক অভিযোগ কৰে, আমাক জনায় যে তেখেতসকলৰ শিশু বহুত দুষ্ট, অৰ্থাৎ দুষ্টামি কৰে, মানে কথা নুশুনে, দুষ্টামি কৰি ভাল পায়। এতিয়া সেইসকল কথা হ'ল সেইসকল শিশুক অভিভাৱকে কেনেদৰে কণ্ট্ৰল কৰিব। আৰু অভিভাৱকসকলে আমাক জনায় যে ক্লাছত থাকিলেও সেইসকল শিশুৱে যথেষ্ট দুষ্টামি কৰি থাকে, বেলেগৰ টিফিন লৈ খায়, নিজৰ ঠাইত বহি নাথাকে, এনেকুৱা ধৰণৰ কথাবোৰ। এতিয়া কথাটো হ'ল যদি শিশুবোৰ এনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে শিশুসকলক কিছুমান দায়িত্ব দিয়ক। কেনেকুৱা ধৰণৰ, এতিয়া স্কুলৰ ক্ষেত্ৰত শিশুসকলক যদি কেপ্টেইন বনাই দিয়া যায় তেতিয়াহ'লে কি হয়, শিশুসকল নিজেই শান্ত হৈ পৰিব আৰু আনক কণ্ট্ৰল কৰিবলৈ যাব। এই খুব ভাল টিপছ। আৰু 2 নম্বৰতে, ঘৰত যদি দুষ্টামি কৰে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব যে যিটো কথাত দুষ্টামি কৰিব সেই কথাটোত আপোনালোকে গুৰুত্ব নিদিব। যিখিনি শিশুটিয়ে ভাল ভাল কাম কৰে সেইখিনি কথা শিশুটিৰ আগত শলাগি থাকিব। আৰু কথাটো হ'ল দায়িত্ব দিব। দায়িত্বৰ কথা মই ক'লোৱেই, সদায় নিজৰ কামখিনি নিজে কৰিবলৈ দিয়ক। যেনেকুৱা ধৰণৰ, স্কুললৈ যোৱাৰ সময়ত নিজৰ শ্বাৰ্ট পেণ্ট পিন্ধিবলৈ দিয়ক, নিজৰ জোতাযোৰ পিন্ধিবলৈ দিয়ক। কিন্তু এইখিনিতে এটা কথা, হয়তো শ্বাৰ্টটো পিন্ধিলে কিন্তু বুটামবোৰ লগাব নোৱাৰিব, আপুনি লগাই দিয়ক, কোনো কথা নাই। আৰু পেণ্ট পিন্ধিবলৈ দিয়ক, জোতাৰ লেচডাল আপুনি গাঁঠি দিয়ক, হৈ গ'ল। তাৰপিছত স্কুলৰ পৰা আহিলে, স্কুলৰ পৰা অহাৰ পিছত আপুনি য'ত বস্তুবোৰ থ'ব লাগে তাত থ'বলৈ শিকাওক, অভ্যাস গঠন কৰাওক। যেনে ধৰক জোতাযোৰ আহি পেলাই ক'ত ৰাখিব, ক'ত থ'ব আপুনি প্ৰথমৰ পৰাই কওক। তাৰপিছতে শ্বাৰ্টটো ক'ত থ'ব, টাইডাল খুলি পেলাই ক'ত থ'ব, ইত্যাদি ইত্যাদি এনেকুৱা ধৰণৰ কামবোৰ কৰিবলৈ দিয়ক। আৰু এই অভ্যাসসমূহে এটা সময়ত চাব আপোনাৰ খুব শৃংখলাবদ্ধ হৈ পৰিব, ডিচিপ্লিন মেইনটেইন কৰিব আপোনাৰ শিশুটিয়ে। কিন্তু আপুনি যদি একেবাৰে সৰুৰ পৰাই এনেকুৱা ধৰণৰ অভ্যাস গঠন নকৰায় তেতিয়াহ'লে কিন্তু আপুনি কেতিয়াও আৰু এনেকুৱা ধৰণৰ অভ্যাস গঠন কৰাব নোৱাৰে। কাৰণ আপুনি চাব এতিয়াও বহুতো ডাঙৰ ল'ৰা ছোৱালী আছে কেনেকুৱা ধৰণৰ জানে, গা ধুই আহি পেলাই বাথৰুমৰ পৰা আহি পেলাই টাইলখন কি হয়, তিতি থকা টাইলখনো আচলতে বিচনাতে থৈ দিয়ে। কিন্তু তেওঁলোকে আচলতে গমেই নাপায় যে সেইখন তিতি আছে, বিচনাত থৈ দিলে, আচলতে থ'ব নালাগে। কিহৰ কাৰণে উপলব্ধি কৰিব নোৱাৰা হৈ থাকে যে আগতে অভিভাৱকসকলে আচলতে সেইটো কথা নকোৱাৰ বাবে তেনেকুৱা ধৰণৰ ভুলটো থাকি যায় পৰৱৰ্তী সময়লৈকে। গতিকে তেওঁলোকে পাহৰি যায় যে টাইলখন বাহিৰত ৰ'দত উলিয়াই দিব লাগে। গতিকে আপুনি যদি এনেকুৱা ধৰণৰ অভ্যাসবোৰ সৰুৰ পৰাই কৰে যে গা ধুই আহিলে গামোচাখন, তিতা গামোচাখন বাহিৰত থ'বলৈ দিলে, হৈ গ'ল। আৰু সদায় নিজৰ টেবুলখন, যিখন টেবুলত পঢ়ে বা যিখন টেবুলত কিতাপ পত্ৰ ৰাখে, সেই টেবুলখন সদায় আপুনি বন্ধৰ দিনত অৰ্থাৎ দেওবাৰে সদায় শিশুটিক চাফা কৰিবলৈ দিয়ক, মানে ধুনীয়াকৈ থ'বলৈ দিয়ক। যে তোমাৰ টেবুলখন অকণমান ভালকৈ থোৱাচোন, কেনেকুৱা কিতাপবোৰ ভালকৈ থওক, কলম ক'ত থ'ব লাগিব, স্কেল ক'ত থ'ব লাগিব। আপুনি কিন্তু ধুনীয়া ধুনীয়া বক্স, মানে কাগজৰে বক্স হওক বা আপুনি কিনা বক্সেই হওক, ধুনীয়া ধুনীয়া বেগ বক্স এনেকৈ বনাই থ'ব পাৰে, টেবুলত থৈ দিব যে কলমটো ইয়াত থ'ব লাগে, স্কেলডাল ইয়াত থ'ব লাগে বা বেগখন ইয়াত থ'ব লাগে, ইত্যাদি ইত্যাদি কথাবোৰ আপুনি সৰুৰ পৰা শিকাওকচোন। আপুনি ক'ব নোৱাৰাকৈয়ে ডিচিপ্লিন মেইনটেইন কৰি যাব পৰৱৰ্তী সময়তো। গতিকে এনেকুৱা ধৰণৰ সৰু সুৰা কাম, তাৰপিছত যেতিয়া খেলিবলৈ, খেলা বস্তু সকলো শিশুৰে থাকে, গতিকে যেতিয়া খেলিবলৈ উলিয়াব তাৰপিছত আকৌ আপুনি ক'ব, সদায় প্ৰথম দিনা হয়তো নকৰিব পাৰে, আপুনিও অকণমান সহায় কৰি দিয়ক। প্ৰথম দিনা ক'লে যে তোমাৰ খেলা বস্তুবোৰ ইয়াতে সোমোৱাই থোৱা, ধুনীয়াকৈ এখন বেগ চেগ দি দিব আপুনি, বেগ বা এনেকুৱা বক্স টাইপৰ কিবা এটা দি দিব। তাৰপিছত ক'ব তোমাৰ বস্তুখিনি ইয়াতে ধুনীয়াকৈ থৈ দিয়া। হয়তো প্ৰথম দিনা থ'বলৈ অকণমান আমনি পাব বা ইচ্ছাও নকৰিব, আপুনিও অকণমান হেল্প কৰি দিলে, থ'বলৈ দিলে এইটো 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 ইয়াত থৈ দিয়া। তাৰপিছত কিন্তু লাহে লাহে আপুনি এদিন নকৰিলে শিশুটিয়ে আকৌ ছেকেণ্ড ডে ক'লে, থাৰ্ড ডে ক'লে, এনেকুৱা ধৰণৰ যেতিয়া আপুনি কেইদিনমান কৈ থাকিব অট'মেটিকেলি কিন্তু শিশুটিৰ অভ্যাস গঠন হ'ব। আৰু এটা সময়ত আপুনি দেখিব যে শিশুটিয়ে বিশৃংখলতা বেয়া পায়,
ধুনিয়া কই নিজৰ বস্তু সম্ভালি থব কাৰণ এটা কথা জানিব যে হিখুৰ অভ্যাস গঠন বা হজ অভ্যাস গঠন এইবোৰ এনেকুৱা নহয় যে ডাঙৰ হলে শিকিব কাৰণ আমাৰ গোটেই জীৱনটোক লাগিব আমাৰ ডিসিপ্লিনৰ খুবেই প্ৰয়োজন আমি যতেই নাযাওঁ আমি যি কামেই নকৰোঁ কিয় পৰৱৰ্তী সময়ত গতিকে আমাৰ যদি ডিচিপ্লিন নাথাকে কামবোৰত আমাৰ পঢ়া পাতিত আমাৰ সকলো দিশত তেতিয়াহ'লে কিন্তু কেনেকুৱা হয় আমি পাবলগীয়া ফল লাভ কৰিব নোৱাৰোঁ গতিকে সৰুৰ পৰাই এনেকুৱা ধৰণৰ অভ্যাস গঠন কৰাওক আৰু আপোনাৰ শিশু আপুনি অভ্যাস গঠন কৰাব পাৰিব তাৰ বাহিৰে কিন্তু বেলেগে নোৱাৰে আৰু শিশুসকলৰ এটা কথা সকলোৱে জানে যে শিশুসকলে সদায় স্কুলৰ টিচাৰ ঘৰুৱা টিচাৰ আৰু অভিভাৱকসকলৰ কথা আটাইতকৈ বেছিকৈ শুনে যদি স্কুলত টিচাৰে কিবা এটা কথা কয় সেইটো কিন্তু মনত ৰাখি পেলাই ঘৰত আহিও তেনেকুৱা ধৰণৰ কৰে গতিকে শিক্ষকসকল ঘৰুৱা শিক্ষকে হওক স্কুলৰ শিক্ষকে হওক আৰু অভিভাৱকসকলৰ এই ক্ষেত্ৰত যথেষ্ট দায়িত্ব আছে গতিকে আজিৰ ভিডিঅ'টো মোৰ ইমানেই মোৰ চেনেলটো এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু প্ৰতিদিনেই শিশু বিষয়ক ভিডিঅ' লৈ মই আপোনালোকৰ সন্মুখত উপস্থিত হ'ম গতিকে আজিলৈ নমস্কাৰ।